কবিতা প্রেমী লোকসকল আপনালোকক নমস্কার মই গৌতম প্রসাদ বৰুৱা কবিতা লেখো মোর নিজৰ বাবে মোর বন্ধুবোৰৰ বাবে আর আপনালোক পাঠক আর শ্রোতাসকলৰ বাবে বহুতে মোক প্ৰশ্ন কৰে মই কবিতা কিয় লেখো মই কেতিয়াৰ পৰা লিখিছিলোঁ আর কবিতাৰ বিষয়ে মই কি ভাবো এটা টিভি ইন্টারভিউ মই কৈছিলোঁ এইদৰে শুনো গতিকে এইখিনিতে এটা কথা মনলৈ আহিছে যে আপোনাক কবিতা লিখাৰ ক্ষেত্ৰত কোনে বিশেষভাৱে অনুপ্ৰাণিত কৰিছিলে মোৰ এজন কোনো বিশেষ মানুহ নাই কাৰণ আমাৰ ঘৰখনত কবিতা চৰ্চা হৈছিল মোৰ তিনিজন মামাৰ ভিতৰত ৰত্নকান্ত দেৱকান্ত আৰু নৱকান্ত তাৰমানে বুজি পাইছা মোৰ মাতুল বংশৰ অসমৰ তিনিজন বিখ্যাত কবিৰ নাম ক'লোঁ মোৰ দেউতাৰ ফালৰ পৰা কবি নাছিল তেওঁলোকৰ কিন্তু সংস্কৃত পণ্ডিত আছিল আনন্দৰাম বৰুৱা ঈশ্বৰ প্ৰসাদ বৰুৱা মোৰ দেউতা শিৱপ্ৰসাদ বৰুৱা গতিকে তেওঁলোকৰ পৰিৱেশেই মোক উদ্বুদ্ধ কৰিছিল কবিতা লিখিবলৈ কিন্তু এটা কবিতা মোক আচলতে কবিতা হিচাপে লিখিবলৈ শিকোৱা মই দুজন মানুহৰ নাম ক'বই লাগিব এজন হ'ল ডক্টৰ হীৰেণ গোহাঁই আৰু এজন হ'ল হীৰেণ দত্ত দুই হীৰেণে মোক কবিতাৰ আধুনিক ধৰণে কেনেকৈ লিখিব পাৰি সহায় অসমত কুৰি শতিকাৰ পৰা আধুনিক ধৰণে আবৃত্তি কৰা হ'ল ষাঠি দশকত এক শিল্পীৰ দলে কবিতাক স্বকীয় শিল্প মাধ্যম হিচাপে গঢ়ি তুলিবলৈ এটা আন্দোলন গঢ়ি তুলিলে এখেতসকলৰ ভিতৰত বিশিষ্ট নামসমূহ আছিল কুলদা কুমাৰ ভট্টাচাৰ্য অৰুণ শৰ্মা ডক্টৰ ভূপেন হাজৰিকা আৰু ৰত্ন ওজা এখেতসকলে তেখেতসকলৰ নাট্যক ৰূপত কবিতাক এফেক্ট হিচাপে ব্যৱহাৰ কৰিলে এই প্ৰচেষ্টাকে শিৰোগত কৰি সত্তৰ দশকত এদল আবৃত্তিকৰ্মীয়ে নতুন ধৰণে কবিতাক স্থাপন কৰিবলৈ বিচাৰিলে আৰু তাৰেই ফলশ্ৰুতি হ'ল সপ্তৰ্ষি ৰেকৰ্ডখন কণ্ঠ কুঞ্জ আৰু ছন্দ প্ৰতিষ্ঠানটোৰ দ্বাৰা কবিতা আবৃত্তি ৰবীন্দ্ৰ ভৱনত এই আন্দোলনে অসমত এটা নতুন পৰিৱেশৰ সৃষ্টি কৰিলে এই আন্দোলনৰ গুৰি ধৰিছিল ঈশান বৰুৱা ডক্টৰ মঞ্জুমালা দাস প্ৰাঞ্জল শইকীয়া ডক্টৰ অমৰজ্যোতি চৌধুৰী আৰু অৰুণিমা শইকীয়াৰ দৰে কিছু কিছু শিল্পীয়ে আৰু বহুত শিল্পীয়ে তাৰপিছতেই যোগ দিলে আবৃত্তিক স্বকীয় শিল্প মাধ্যম কৰি গঢ়ি তোলাত এখেতসকলৰ প্ৰতি আমি ঋণী সত্তৰ দশকৰ সেই ডেকা আবৃত্তি কৰ্মীসকল আজি আহি আলহীয়া হ'ল কিন্তু তেখেতসকলৰ আবৃত্তিক লৈ পৰীক্ষা নিৰীক্ষা চলিয়েই থাকিল আজি আপোনালোকৰ সন্মুখত আমি আগবঢ়াব খুজিছোঁ এটা নতুন কৰ্ম আবৃত্তিৰ ওপৰত আবৃত্তিক দৃশ্যমান ৰূপক এসময়ত সুনীল গংগোপাধ্যায়ে কৈছিল কবিতা পাঠ্য নে শ্ৰাব্য তেখেতৰ কোনো স্থিৰ সিদ্ধান্ত নাই তেখেতৰ মতে কবিতা কেতিয়াবা পাঠ্য হিচাপে ভাল লাগে কেতিয়াবা শুনিবলৈও ভাল লাগে মই সুনীল গংগোপাধ্যায়ৰ কথাষাৰ মানি লওঁ তাৰপিছত আমি ঠিক কৰিলোঁ যে এটা দৃশ্যমান ৰূপ কবিতা আবৃত্তিৰ বাবে উপযুক্ত হ'ব পাৰে সেয়েহে যেতিয়া এছ এল ক্লাব আৰু কলিকতা সাহিত্য চৰাই মোক আহি কৈছিল যে মোৰ 75 বছৰীয়া হীৰক জয়ন্তী উপলক্ষে তেখেতে মোক সকলে মোক সন্মান জনাব খোজে মই কৈছিলোঁ যে মোক সন্মান সভা সমিতি পাতি ফুল দি কিতাপ প্ৰকাশ কৰি মোৰ ওপৰত কৰিব নালাগে যদি সঁচাই আপোনালোকে মোক ভাল পায় তেতিয়াহ'লে আমাৰ এটা সপোন দিঠক কৰিবলৈ আপোনালোকে সহায় কৰক তেখেতসকল আগবাঢ়ি আহিল আৰু তাৰেই ফলশ্ৰুতি হ'ল আজি কবিতা আবৃত্তিৰ দৃশ্যমান ৰূপ বোধহয় এইখনেই ভাৰতৰ দ্বিতীয় দৃশ্যমান এলবাম প্ৰথম এলবামখন প্ৰকাশ হৈছিল উন্মোচিত হৈছিল কলিকতাত আৰু কৰিছিল সৌমিত্ৰ চট্টোপাধ্যায় গৌতম ঘোষ আৰু মমতা শংকৰে 2014 চনত আজি 2015 চনৰ জুন মাহ আমি আজি অসমীয়া কবিতাৰ আবৃত্তিৰ ভিডিঅ' এলবাম আপোনালোকৰ আগত উলিয়াইছোঁ এইখনেই বোধ কৰোঁ হ'ব প্ৰথম অসমীয়া ভিডিঅ' এলবাম আৰু দ্বিতীয় ভাৰতীয় ভিডিঅ' এলবাম
আহক আমি আজি এই ভিডিওর বাহন উন্মোচন করো আর শুনো আর চাওঁ।